বোকা ছালৰ বাবে ভাল। আমাৰ বোকা বিহু বুলি বিহু এটা আছে, বোকা হলিও আছে, বোকা ডান্সো হ'ব পাৰে। বিহুকে ধৰি বিভিন্ন সাংস্কৃতিক অনুষ্ঠানত একাংশই কৰা বোকা নৃত্যক কেন্দ্ৰ কৰি অব্যাহত আছে প্ৰতিক্ৰিয়া। তাৰ মাজতে দেওবাৰে নিশা জুবিনৰ মন্তব্য, বোকা ছালৰ বাবে ভাল। বকোৰ চমৰীয়াত ৰংমন সাংস্কৃতিক সন্ধিয়াত গীত পৰিৱেশন কৰে জুবিনে। প্ৰচণ্ড বৰষুণকো নেওচি উপস্থিত থাকে হাজাৰ হাজাৰ দৰ্শক শ্ৰোতা। জুবিনে গাই গ'ল ইটোৰ পিছত সিটো গীত। দৰ্শকৰ মাজত উল্লাস, নাচি বাগি বাউলি হ'ল একাংশ। তাৰ মাজতে জুবিনে ক'লে, বকোৰ পৰা বশিষ্ঠ কলিতাৰ ৰিপৰ্ট, NK TV।